নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় পাঠ্য বিষয় পৰিচয় অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই অনুষ্ঠানটোৰ জৰিয়তে আমি ইতিহাসৰ প্ৰথম ষান্মাসিকৰ প্ৰাক ঐতিহাসিক যুগৰ পৰা 1300 শতিকালৈ ভাৰতবৰ্ষৰ ইতিহাস শীৰ্ষক পাঠ্য বিষয়টিৰ এটি চমু আভাস দাঙি ধৰিম। এই অধ্যায়টোত মুঠ 15টা অধ্যায় আছে আৰু পাঠ্য বিষয়টো 2টা খণ্ডত ভাগ কৰা হৈছে। এই পাঠ্য বিষয়টোৰ লক্ষ্য হৈছে শিক্ষাৰ্থীসকলক প্ৰাক ঐতিহাসিক যুগৰ পৰা 1300 শতিকালৈকে প্ৰাচীন ভাৰতৰ ইতিহাসৰ বিষয়ে জ্ঞাত কৰোৱাৰ। প্ৰথম অধ্যায়টি হৈছে প্ৰাচীন ভাৰতৰ ইতিহাস অধ্যয়নৰ সমলসমূহ। এই অধ্যায়টোত প্ৰাচীন ভাৰতৰ ইতিহাস অধ্যয়নৰ বিষয়ে সমলসমূহৰ বিষয়ে আলোচনা কৰা হৈছে। দ্বিতীয় অধ্যায়টোত প্ৰাক ঐতিহাসিক পাৰিপাৰ্শ্ব বিজ্ঞান, অৰ্থাৎ এই অধ্যায়টোত আমি প্ৰত্নতত্ত্ব যুগৰ, মধ্য প্ৰস্তৰ যুগৰ, খাদ্য উৎপাদনৰ আৰম্ভণি, প্ৰাৰম্ভিক গ্ৰাম্য বসতি, তাম্ৰযুগৰ সম্প্ৰদায়বোৰৰ বিষয়ে আলোচনা কৰিম। তৃতীয় অধ্যায়টোত হৰপ্পা সভ্যতাৰ বিষয়ে আলোচনা কৰা হৈছে। চতুৰ্থ অধ্যায়টোত বৈদিক আৰু উত্তৰ বৈদিক সভ্যতাৰ বিষয়ে আলোচনা কৰা হৈছে। এই অধ্যায়টোত আৰ্যসকলৰ ভাৰতলৈ আগমন আৰু তেওঁলোকৰ ৰাজনৈতিক অনুষ্ঠানসমূহ, সমাজ আৰু ধৰ্মৰ বিষয়ে আলোচনা কৰা হৈছে। পঞ্চম অধ্যায়টোত খ্ৰীষ্টপূৰ্ব 6ষ্ঠ শতিকাৰ পৰা সাংস্কৃতিক আৰু ৰাজনৈতিক পৰিৱৰ্তনসমূহৰ বিষয়ে আলোচনা কৰা হৈছে। এই অধ্যায়টোত 6ষ্ঠ শতিকাৰ কৃষি সম্প্ৰসাৰণ, উৎপাদন পদ্ধতি, গণসংঘসমূহৰ উত্থান, মহাজনপদসমূহ, অৰ্থনৈতিক অৱস্থা আৰু ধৰ্মীয় অৱস্থাৰ বিষয়েও আলোচনা কৰা হৈছে। 6ষ্ঠ অধ্যায়টোত আলেকজেণ্ডাৰৰ ভাৰত আক্ৰমণৰ বিষয়ে আলোচনা কৰা হৈছে। 7ম অধ্যায়টোত মৌৰ্য সাম্ৰাজ্যৰ বিষয়ে আলোচনা কৰা হৈছে। মৌৰ্য সাম্ৰাজ্যৰ উত্থান, মৌৰ্য প্ৰশাসন, কলিংগ যুদ্ধ আৰু মৌৰ্য সাম্ৰাজ্যৰ পতনৰ বিষয়ে আলোচনা কৰা হৈছে। 8ম অধ্যায়টি হৈছে মৌৰ্য সাম্ৰাজ্যৰ সমাজ, অৰ্থনীতি, ধৰ্ম আৰু কলা। এই অধ্যায়টিত ভাৰতত মৌৰ্যসকলৰ দিনত সামাজিক, অৰ্থনৈতিক আৰু ধৰ্মীয় ব্যৱস্থাৰ বিষয়ে বিতংভাৱে আলোচনা কৰা হৈছে। 9ম অধ্যায়টিৰ শিৰোনাম হৈছে ভাৰতত মৌৰ্যসকলৰ পাছত হোৱা বিকাশ। এই অধ্যায়টোত পৰৱৰ্তী মৌৰ্যযুগত উত্থান হোৱা বিভিন্ন ৰাজবংশ যেনে শুংগসকল, কুশানসকল, সাতবাহনসকল বিষয়ে আলোচনা কৰা হৈছে। লগতে পৰৱৰ্তী মৌৰ্য যুগৰ সাহিত্য, সমাজ আৰু সংস্কৃতিৰ বিষয়েও আলোচনা কৰা হৈছে। 10ম অধ্যায়টিত গুপ্ত সাম্ৰাজ্যৰ বিষয়ে আলোচনা কৰা হৈছে। গুপ্ত সাম্ৰাজ্যৰ প্ৰতিষ্ঠা, সম্প্ৰসাৰণ, প্ৰশাসন আৰু তেওঁলোকৰ পতনৰ বিষয়ে আলোচনা কৰা হৈছে। 11ম অধ্যায়টিত গুপ্তসকলৰ শাসনকালত সমাজ, ধৰ্ম, সংস্কৃতি আৰু অৰ্থনীতি বিষয়ে আলোচনা কৰা হৈছে। গুপ্তসকলৰ দিনত সমাজ ব্যৱস্থা কেনে আছিল, ধৰ্মীয় ব্যৱস্থা, সাংস্কৃতিক বিকাশ আৰু অৰ্থনৈতিক অৱস্থাৰ বিষয়ে এই অধ্যায়টোত সবিশেষ আলোচনা কৰা হৈছে। 12ম অধ্যায়টিৰ শিৰোনাম হৈছে প্ৰধান ৰাজনৈতিক বংশসমূহৰ অভ্যুত্থান। এই অধ্যায়টোত আমি বিশেষকৈ প্ৰতিহাৰ, ৰাজগোট, পাল, চৌহান এই ৰাজবংশবিলাকৰ বিষয়ে আলোচনা কৰিম। 23ম অধ্যায়টিত আমি পৰৱৰ্তী গুপ্ত যুগত উত্থান হোৱা আঞ্চলিক শক্তিসমূহৰ বিষয়ে আলোচনা কৰিম। এই অধ্যায়টিত দক্ষিণ ভাৰতত উত্থান হোৱা বিভিন্ন শক্তি যেনে চালুক্য, পল্লৱ, চোলা, পাণ্ডে এই শক্তিসমূহৰ বিষয়ে আলোচনা কৰিম। 14ম অধ্যায়টিত আমি আদি মধ্যযুগৰ ভাৰতৰ উত্তৰণ, এই অধ্যায়টোত দাক্ষিণাত্যত ৰাজনৈতিক, সমাজ, বেপাৰ বাণিজ্য, পুষ্যভীতি, থানেশ্বৰৰ হৰ্ষবৰ্ধন আৰু তেওঁক কামৰূপৰ লগত যি সম্পৰ্ক আছিল সেই সম্পৰ্কৰ বিষয়েও আলোচনা কৰিম। আৰু আমাৰ এই পাঠ্য বিষয়টো শেষ হ'ব আদি মধ্যযুগৰ ভাৰতৰ সমাজ, ধৰ্ম আৰু সাংস্কৃতিক বিকাশ এই শীৰ্ষক যিটো অধ্যায় আছে সেই অধ্যায়টোৰ জৰিয়তে আমাৰ এই পাঠ্য বিষয়টো শেষ হ'ব। এই পাঠ্য বিষয়টোত আমি জাতিৰ উদ্ভৱ, মন্দিৰৰ স্থাপত্য আৰু অন্যান্য শৈলী, বৌদ্ধ আৰু জৈন ধৰ্ম আৰু দাক্ষিণাত্যত ভক্তি আন্দোলনৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।